মহানগৰীত এতিয়াও সেই গাঁতসমূহ পুতি পেলোৱা হোৱা নাই। মহানগৰীৰ ঠায়ে ঠায়ে এতিয়াও গাঁত আছে। সেই গাঁত যিবোৰ নিৰ্মাণ কাৰ্যৰ বাবে খন্দা হৈছিল সেই গাঁতসমূহ পোতা হোৱা নাই। আমি প্ৰসংগ আমি ল'বলৈ ওলাইছোঁ, আমি ক'বলৈ ওলাইছোঁ, আন এটা ঘটনা সংঘটিত হ'ল গুৱাহাটী মহানগৰীত 14 জুলাইত। এই ঘটনাটো সংঘটিত হ'ল নিশাৰ ভাগত। মঠঘৰীয়া গেট হাস্পাতালৰ সন্মুখত এটা ঘটনা সংঘটিত হ'ল, এটা দুৰ্ঘটনা য'ত এগৰাকী যুৱক যাৰ নাম হৈছে সৌৰভ দাস, সেই সৌৰভ দাসৰ মৃত্যু হৈছে। ঘটনাটো প্ৰথমতে ক'বলৈ ওলাইছোঁ যে তেওঁ ওচৰৰ কোনোবা এঘৰ লোকৰ জন্মদিনৰ বাবে এটা উপহাৰ কিনিবৰ বাবে তেওঁ ওলাই আহিছিল। তেওঁ যেতিয়া ওলাই আহিছিল, আহি তেওঁ দুচকীয়া বাহনত আহিছিল, তাৰপিছত তেওঁ সেই গাঁতটোৰ পৰা যিটো উন্নত অৱস্থাত আছিল পূৰ্ব ভাৰতী গেছ প্ৰকল্পৰ সেই গাঁতটোত পাইপ বহোৱাৰ বাবে খান্দি থোৱা হৈছিল। আৰু সেই গাঁতটো খান্দি থোৱাৰ পাছত 10 জুলাইত খন্দা গাঁতটো কিন্তু পুতি পেলোৱা হোৱা নাছিলে। আনকি পোতাটো দূৰৰে কথা, তাত অন্তত বাঁহৰ বেৰিকেড দিব লাগিছিল, সেয়াও আনকি দিয়া হোৱা নাছিল। এই ঘটনাটো সংঘটিত হৈছিল 14 জুলাইত, পোহৰলৈ আহিলে বহু পলমকৈ। আমি এইখিনিতে আকৌ উল্লেখ কৰিব বিচাৰিম যে মুখ্যমন্ত্ৰীগৰাকীৰ এটা কাঢ়া নিৰ্দেশনা আছিল, আৰু সেই নিৰ্দেশনাটো আছিল তেতিয়াৰ যেতিয়া এগৰাকী লিটিল ফায়াৰ স্কুলৰ 11 শ্ৰেণী ছাত্ৰীয়ে মৃত্যু খাব দিবলগীয়া হৈছিলে পুৱাৰ ভাগতে। তাৰপিছতে তৎপৰ হৈ পৰিছিল প্ৰশাসন, তৎপৰ হৈ পৰিছিল চৰকাৰ, আৰু দেখিবলৈ পোৱা গৈছিল খোদ মুখ্যমন্ত্ৰীগৰাকীয়ে ভিজিৰ জৰিয়তে ৰাজ্যৰ উপায়ুক্তসকলক কৈছিল, কাঢ়া নিৰ্দেশনা দিছিল, কঠোৰ নিৰ্দেশনা দিছিল যে যিমানবোৰ উন্মুক্ত গাঁত আছে, কাৰণ যিহেতু ৰাজ্যৰ বিভিন্ন প্ৰান্তত নিৰ্মাণ কাৰ্য চলি আছে, পথ নিৰ্মাণ কাৰ্য চলি আছে, গতিকে সেই নিৰ্মাণ কাৰ্যৰ সময়ছোৱাত খন্দা গাঁতসমূহ অতি সোনকালে পুতি পেলাব লাগে, আৰু নাইবা তাত বেৰিকেড দিব লাগে, তাত ছাইনবোৰ্ড লগাব লাগে, ক'ব লাগে, ফলক লগাব লাগে, যাতে সেইফালে আহোঁতে ৰাইজে অন্তত চকুত পৰে যে ইয়াত এটা গাঁত আছে, গতিকে আমি কাষেদি যাওঁ। একদম আপোনালোকে আজিৰ পৰা গোটেইকেইটা ডিপাৰ্টমেণ্টৰ অফিচিয়েল আছে, ক'তো যাতে মই নেগলিজেন্স দেখা নাপাওঁ, ৰাইট ফ্ৰম লোৱাৰ আছাম টু আপাৰ আছাম, বৰাক ভেলী টু গুৱাহাটী চেণ্ট্ৰেল আছাম। কাৰণ সেই ঘটনাটোৰ পিছতে আন এটা ঘটনা ডিব্ৰুগড়তো সংঘটিত হৈছিল, একেধৰণে গাঁতত পৰি এগৰাকী যুৱকৰ মৃত্যু হৈছিল। কিন্তু এয়া যেন সকলো পাহৰি পেলালে, প্ৰশাসনেও যেন সকলো পাহৰি পেলালে, ইয়াত যে বাট পথৰ কাষে কাষে যে এতিয়াও গাঁত খান্দি তেনেকৈ উন্মুক্ত কৰি ৰখা হয়, সেয়াও যেন চকু দিবলৈ এতিয়া কাৰো আহৰি নাই। তেতিয়াও কোৱা হৈছিলে যে কোনো লোকে সজাগভাৱে যদি তেওঁলোকে ভাবে যে পথেৰে যাওঁতে যদি গাঁত খন্দা থাকে, তেওঁলোকে অৱগত কৰিব পাৰে, অৱগত কৰিছিল। এই পাইপডাল যিহেতু তাত পোতা হৈছে, সেই সময়ছোৱাত ওচৰৰ পাজৰৰ লোকে অৱগত কৰিছিল। যোৱা প্ৰায় 10 দিনমান আগতে আমি গুৱাহাটী গেছ এজেঞ্চিৰ তেখেতসকলৰ বিষয়াসকলক বা চাইকেল অফিচাৰ ডি চি মহোদয় সকলোকে আমি যোগাযোগ কৰিছিলোঁ যাতে এই গাঁতসমূহ সোনকালে মাৰে। তেখেতসকলে গাঁত কৰাৰ লগতে যিটো নেগলিজেণ্টলি তেখেতসকলে পানীটো ৰাস্তাৰ ওপৰত পেলাই দিয়ে, বোকা পানীবিলাক ৰাস্তাত পৰাৰ ফলত আকৌ পিছল হয় গাঁতটোতো, গাঁতেই তাৰ 3-4 দিনলৈ গাঁতটো অপেন থাকে। এই মুখ্যমন্ত্ৰী মহোদয়ৰ যিটো আহ্বান আছিল, আমি বাৰিষাৰ দিনত সকলো বিভাগক গাঁত খন্দাটো বন্ধ কৰি তেখেতসকলে যিটো আহ্বান জনাইছিল, সেই আহ্বানসমূহ উপায়ুক্ত মহোদয়সকলে কিয় নামানে বা বিষয়া বিভাগীয় বিষয়াসকলে কিয় গ্ৰাহ্য নকৰে, সেইটো আমি আচৰিত হৈছোঁ। আৰু আমি দেখুৱাম সেই দৃশ্যটো, সেই ভিজুৱেলছটোত আপোনালোকে অন্ততঃ দেখিবলৈ পাব যে এই ৰাস্তাটো ইমান এটা বহল নহয়, গেট হস্পিটেলৰ সন্মুখৰ পথটো ইমান বহল নহয় যে তাৰ পথৰ ঠিক মাজভাগত বুলি ক'লেও ভুল কৰা নহ'ব, অকণমান কাষতে এই গাঁতটো খন্দা হৈছে। পদপথৰ একেবাৰে কিনাৰত নহয়, পদপথ আৰু এই ৰাস্তাৰ মাজত এই গাঁতটো খন্দা হৈছে, য'ত একেবাৰে অনায়াসে দুৰ্ঘটনা সংঘটিত হ'ব পাৰে নিশাৰ ভাগত। যদি কোনো লোকে বাইকখন চলাই আহোঁতে বা বাহনখন চলাই আহোঁতে যদি অকণমান তেওঁলোকে অন্যমনস্ক হৈ পৰে, তেতিয়াই দুৰ্ঘটনাটো সংঘটিত হ'ব পাৰে, যিটো সৌৰভ দাসৰ ক্ষেত্ৰত হ'ল। তেওঁ এগৰাকী অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ ছাত্ৰ আছিল, আৰু এগৰাকী ছাত্ৰক আমি আকৌ হেৰুৱালোঁ, এগৰাকী ছাত্ৰীক আমি পূৰ্বতে হেৰুৱাইছোঁ। গতিকে এতিয়া কথা হৈছে যে কেৱল চৰকাৰ প্ৰশাসনৰ নিৰ্দেশনাতে সকলোবোৰ ক্ষান্ত হৈ বহি থাকিব, নে অন্ততঃ এনেকুৱা প্ৰতিষ্ঠানে যদি এনেকুৱা নিৰ্মাণ কাৰ্যৰ সময়ত এই কাণ্ডবোৰ কৰে, তেওঁলোকেও অন্ততঃ বিষয়টো গুৰুত্ব সহকাৰে ল'ব। কাৰণ আমি আকৌ নিবিচাৰোঁ যে ৰাজ্যৰ কোনোবা প্ৰান্তত এনেধৰণে মেৰামতিৰ নামত খান্দি থোৱা এটা গাঁতত পৰি আৰু কাৰোবাৰ মৃত্যু হওক। গতিকে পুনৰ এবাৰ চৰকাৰৰ সেই নিৰ্দেশনা মনত ৰাখি, যাতে কোনোবা প্ৰতিষ্ঠানে যদি এনেকুৱা নিৰ্মাণ কাৰ্য চলাই আছে, অন্ততঃ সিমানখিনি কথা গুৰুত্ব সহকাৰে লৈ কোনোবা এজন লোকক যাতে আমি এই কাৰণটোৰ বাবে হেৰুৱাবলগীয়া নহয়, তাৰ প্ৰতি যাতে লক্ষ্য ৰাখে।